Mohanagori ekhon oitijjo mondito bidyalot etia dinok dine komise satri sankhya karon bidyaloy khonor pusak jor kintu etia osire samadhan huar pothot satri hator ei dirghodiniya samasya T.C Chadar mekhela out skirt top churidar in hoy khobor tu khunisage apunar manot bohu prashnor udrek ghotibo pare kintu ei khosa guwahatir oitijjo mondito T.C balika bidyalot satri porhibole nahe uniform joror babe বিদ্যালয়খন পূৰ্বৰ 1800 ছাত্ৰীৰ পৰিৱৰ্তে আজি মাত্ৰ আছে গৈ 492 গৰাকী কাৰণ কিবাটো প্ৰথম কাৰণ বিদ্যালয়খনৰ ছাত্ৰীসকলৰ পোছাক জৰৰ বাবে প্ৰতি বছৰে ৰাখ পাইছে ছাত্ৰীৰ সংখ্যা ক্লাছে দৰৰ কিমান পিন্ধিব গতিকে আৰু কলেজতে দিওঁ এনেকো এটা মানে ছোৱালীখিনি অলপ মুখ বিলাহিয়তৰ অলপ মানে হাই ফুটি অলপ দেখিছো বহুত ছোৱালী তা মানে এটো আপত্তি কৰিছে দেখা সিজনত মেখেলা পিন্ধি আহিবলৈ অসুবিধা হয় তেওঁলোকৰ কেতিয়াবা মান্থলি যিটো মাইকীয়া হয় তেতিয়াও অসুবিধা হয় বুলি মোক রিটিন দিছে এনেকুৱা কাৰণতে আমি ড্ৰেছটো চেঞ্জ কৰাৰ এটা সিদ্ধান্ত লোৱা হ'ল সকল আমাৰ বুদ্ধিজীৱী আছে তেওঁলোকৰ লগত ডিসকাস কৰি আমি ভাবিছো যে এই সমস্যাটো সমাধান হ'ব তোৱে ৰিক্সাই উঠি আহে আৰু ছোৱালীখিনি সৰু ছোৱালী 9-10ৰ ওপৰেদি অকল হালিনতা ৰক্ষা নহয় তেওঁলোকৰ ড্ৰেছ চেঞ্জ হৈ গৈছে ছাত্ৰীবিলাকৰ গতিকে আমাৰ ছোৱালীখিনি মেইনলি ইনফেৰিটি কমপ্লেক্সত ভোগে এইটো কিন্তু হয় আমি নিজে দেখিছো কেৱল ইমানেই নহয় চাদৰ মেখেলা পিন্ধাত ছাত্ৰীৰ বহু সমস্যা জনালে ঐতিহ্যমণ্ডিত বিদ্যালয়খনৰ অধ্যক্ষ আৰু শিক্ষয়িত্ৰী এবাৰ আমি আহোঁ দীৰ্ঘদিনীয়া সমস্যাৰ পৰা পৰিত্ৰাণ পোৱা তাৰিণী চৌধুৰী চৰকাৰী বহুমুখী বালিকা বিদ্যালয়ৰ ছাত্ৰীসকলৰ কাষলৈ নতুন পোছাক পাই উৎফুল্লিত টিচিৰ ছাত্ৰীও মানে ছোৱালীসকলৰ অসুবিধা কমিব আৰু আমাৰ সব ভালে লাগি আছে যে ড্ৰেছ চেঞ্জ হ'ব কাৰণ বহুত অসুবিধা হয় ভালেই লাগিছে কাৰণ মানে গৰমৰ দিনত আমাৰ বহুত অসুবিধা হয় এতিয়া স্কাৰ্ট হ'লে আমাৰ ভাল হ'ব তেতিয়া স্কাৰ্ট হ'লে আমাৰ ভাল হ'ব তেতিয়া ভাল লাগিছে কাৰণ মেখেলা চাদৰৰ বহুত অসুবিধা হয় তাতে আমি ছোৱালী হয় আমাৰো বহুত প্ৰব্লেম থাকে নতুন স্কাৰ্ট চুৰিদাৰৰ ইতিমধ্যে ডিজাইনো ফাইনেল এতিয়া সকলো সাজু এইবাৰ গৰম বন্ধৰ পাছতে টি চিত অতীত হ'ব চিনাকি চাদৰ মেখেলাযোৰ ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জয় দাসৰ সৈতে ভাস্কৰ জ্যোতি শৰ্মাৰ ৰিপৰ্ট প্ৰাগ নিউজ